গণৰাজ্য দিৱসৰ আমি খবৰসমূহ দৰ্শকসকলক দেখুৱাই আছোঁ, জনাই আছোঁ। আৰু এই মুহূৰ্তত মই খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত উপস্থিত আছোঁ আৰু আপোনালোকে দেখিবলৈ সক্ষম হ'ব এয়া পেৰেডৰ অন্তিমটো অনুশীলন। সঞ্জয় বৰাই দেখুৱাই আছে এই মুহূৰ্তত, এয়া দেখুৱাইছোঁ অসম আৰক্ষীৰ বিশেষ প্লেটুনৰ দ্বাৰা এইদৰে অন্তিমটো অনুশীলনত তেওঁলোক ব্যস্ত হৈ পৰিছে। আৰু এই সমগ্ৰ পেৰেডৰ বৰ্তমান নিৰীক্ষণত দায়িত্বত বৰ্তমান নিৰীক্ষণ কৰিছে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। আৰু এয়া আপোনালোকে দেখিবলৈ সক্ষম হৈছে অসম আৰক্ষীৰ নৱনিযুক্ত মহিলা কামাণ্ড গোটৰ প্লেটুন আৰু ইয়াৰ নেতৃত্ব দিছে দিগন্ত কুমাৰ দাসে। আৰু দিগন্ত দাসৰ নেতৃত্বত অহা এয়া মহিলা কামাণ্ডৰ বিশেষ প্লেটুন আৰু তেওঁলোকে কাইলৈ পেৰেডত অংশ ল'ব। কেন্দ্ৰীয়ভাৱে আয়োজন হ'বলগীয়া খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত ৰাজ্য চৰকাৰে আয়োজন কৰিব এইবাৰ গণৰাজ্য দিৱস। আৰু এই গণৰাজ্য দিৱসতে পতাকা উত্তোলন কৰিব মহামহিম ৰাজ্যপালগৰাকীয়ে আৰু মুখ্য অতিথিৰূপে উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু বিভিন্ন জিলাৰ সদৰসমূহত কেন্দ্ৰীয় মন্ত্ৰীসমূহে পতাকা উত্তোলন কৰিব। ঠায়ে ঠায়ে ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু এয়া খানাপাৰাৰ আমি পৰিৱেশ দেখুৱাইছোঁ। ফিফ্থ এফ এ চি ডি অ' কামাণ্ডোৰ মহিলা কেদাৰে বৰ্তমান এইদৰে পেৰেডত অংশ লৈছে। ঠিক একেদৰে আন এটা আমি প্লেটুন দেখিবলৈ সক্ষম হৈছোঁ আৰু এই প্লেটুনত বৰ্তমান নৱনিযুক্ত যি পাছিং আউট কৰা পেৰেডত অংশ লোৱা কামাণ্ডো জোৱান অসম আৰক্ষীসকল কামাণ্ডেও কাইলৈ পেৰেডত অংশ ল'ব। স্কাউট এণ্ড গাইড আৰু এন চি চিৰ ছাত্ৰ ছাত্ৰীও কাইলৈ পেৰেডত অংশ ল'ব। আন এটা আমি প্লেটুন দেখিবলৈ পাইছোঁ মহিলা অসম আৰক্ষীৰ জোৱান আৰু তেওঁলোকে বিগত প্ৰায় 4-5 দিন ধৰি তেওঁলোকে পেৰেডত অনুশীলন গ্ৰহণ কৰি আছিল আৰু আজি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ সন্মুখত তেওঁলোকে এয়া চূড়ান্ত অনুশীলনত তেওঁলোক ব্যস্ত হৈ পৰিছে। আৰু কাইলৈ এই ধৰণৰ এটা পৰিৱেশ দেখিবলৈ পোৱা যাব। আৰু এইবাৰ মূল আকৰ্ষণেই হৈছে যে অসম আৰক্ষীৰ মুঠ 17 প্লেটুনে পেৰেডত অংশ ল'ব। আৰু সঞ্জয় বৰা আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ খানাপাৰাত আৰু ডি জি পিগৰাকীয়ে অভিবাদন জ্ঞাপন কৰিছে এই মুহূৰ্তত সমগ্ৰ পেৰেডৰ। ঠিক কাইলৈ যিদৰে কাৰ্যসূচী ইয়াত গ্ৰহণ কৰা হ'ব সেই কাৰ্যসূচীৰ অনুসৰে এনেকুৱা কাৰ্যসূচীৰ মাজে তেওঁলোকে বৰ্তমান আখৰাত তেওঁলোক ব্যস্ত হৈ পৰিছে আৰু এই আখৰা এক প্ৰকাৰ চূড়ান্ত। প্ৰায় 10,000 সাধাৰণ লোকে কাইলৈ খানাপাৰাৰ এই খেলপথাৰত প্ৰৱেশ কৰিব পাৰিব। নিৰাপত্তাৰ দিশটোত বৰ্তমান যাতে কোনো সুৰুং আৰু নাযায় তাৰ প্ৰতি লক্ষ্য ৰাখিছে। আৰু এয়া পেৰেডৰ পৰিৱেশ দেখুৱাই আছোঁ। পতাকা উত্তোলন হোৱাৰ পিছত ৰাজ্যপালগৰাকীক অভিবাদন জ্ঞাতাৰ্থে এইদৰে পেৰেডত অংশ লৈছে অসমৰ 17 প্লাটুনে। ৰাজ্যপালে অভিবাদন জ্ঞাপন কৰিব, মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণ প্ৰদান কৰিব। ঠিক একেদৰে অসম আৰক্ষীত কেইবাগৰাকীও বিষয়া জোৱানক কাইলৈ সন্মানিত কৰা হ'ব। আৰু এই ধৰণৰ এটা খবৰ গুৱাহাটী মহানগৰীৰ পৰা আমি বৰ্তমান দেখুৱাই আছোঁ। পিছপিনে পুনৰবাৰ আপোনালোকে দেখিব আন এটা প্লাটুনৰ বৰ্তমান পেৰেডত কিছু দৃশ্য। অসম আৰক্ষীৰ এ এফ পি এফৰ এইসকল জোৱানেও কাইলৈ পেৰেডত অংশ ল'ব আৰু এয়া অন্তিমবাৰৰ বাবে। কাইলৈ যিহেতু চূড়ান্তভাৱে তেওঁলোকে ইয়াত অংশগ্ৰহণ কৰিব আৰু তাৰ পূৰ্বে তেওঁলোকে এই কাৰ্যসূচীত তেওঁলোকে অংশগ্ৰহণ কৰিছে। নতুন দিল্লীত কাইলৈ কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত হ'বলগীয়া গণৰাজ্য দিৱসত ফ্ৰান্সৰ ৰাষ্ট্ৰপতিগৰাকীয়ে মুখ্য অতিথিৰূপে উপস্থিত থাকিব। আজিৰ দিনত তেওঁ জয়পুৰত আহি অৱতৰণ কৰিব বিশেষ বিমানেৰে। মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগত আজি দিনটো তেওঁ অতিবাহিত কৰিব আৰু কাইলৈ নতুন দিল্লীত তেওঁ গণৰাজ্য দিৱসত উপস্থিত থাকিব। আৰু এই মুহূৰ্তত মই গুৱাহাটীৰ পৰিৱেশ দেখুৱাইছোঁ আৰু গুৱাহাটীৰ খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰতে কাইলৈ এইদৰে অনুষ্ঠান অনুষ্ঠিত হ'ব গণৰাজ্য দিৱসৰ। গতিকে পৰিৱেশসমূহ আমি দৰ্শকসকলক দেখুৱাই যাম, খবৰসমূহ আমি দৰ্শকসকলক জনাই যাবলৈ চেষ্টা কৰিম।
निरीक्षण के लिए